हमरिन पुलिस को मिली बड़ी सफलता, फिरौती मांगने वाले दो बदमाश गिरफ्तार। हमरिन में स्थानीय व्यवसायियों को कॉल करके फिरौती मांगने वाले दो बदमाशों को गिरफ्तार करने में पुलिस को बड़ी सफलता हाथ लगी है। नवनीत जिले के एसपी अजगरन बसमतारी के ज्वाइन करने के बाद से ही पुलिस काफी सक्रिय नजर आ रही है। व्यवसायियों को कॉल करके फिरौती मांगने वाले दोनों बदमाश क्रमशः बोरलोंगकी तिमुंग और जॉन इंगटी को गिरफ्तार किया गया है। न्यूज डेस्क रिपोर्ट, असम हेडलाइंस न्यूज। আপনালোকে গম পাই আছিলে চাগে আমাৰ ইয়াত এই হামৰিং টাউনতে কেইটামান বিজনেছমেনক ক্লাছ বেপাৰীকেইটাক মই জইন কৰাৰ পিছৰ পৰাই কেইটামান মানে ক্ৰিমিনেলবিলাকে ফোন কৰি পেলাই পইচা ডিমাণ্ড কৰি আছিলে। এই সংক্ৰান্তত আমি হামৰিং থানাত এটা কেছ ৰেজিষ্টাৰ কৰিছিলোঁ। কেছ ৰেজিষ্টাৰ কৰি পেলাই আমি তেওঁলোকক ওপৰত যেইকেইটা ক্ৰিমিনেল তেওঁলোকৰ ওপৰত আমি চোৰ্চ লগাই পুৰা আমি হেৰি কৰি পেলাই তদন্ত কৰি গম পালোঁ যে দুটা ল'ৰা ইয়াত ইনভল্ভ আছে। এই দুটা ল'ৰাৰ ওপৰত আমি অপাৰেশ্যন কৰি ডিমা হাছাও পুলিচ আৰু আমাৰ ৱেষ্ট কাৰ্বি আংলং পুলিচ জইণ্ট অপাৰেশ্যন কৰি পেলাই যোৱাকালি ৰাতিত আমি মানে আজি ৰাতিপুৱা আৰু এই হেৰিৰ পৰা আমি কি বুলি কয় উমৰাংশুৰ পৰা দুইজন ল'ৰাক আমি এৰেষ্ট কৰিবলৈ সক্ষম হৈছোঁ। এই দুজন ল'ৰা হ'ল, এটা হ'ল বৰলংকি তিমুং 29 বছৰ, তেওঁ আমাৰ এই হামৰিং থানাৰ আণ্ডাৰতে হামৰিং এই টাউনতে, আৰু এটা জন ইংটি 26 বছৰীয়া, তেওঁ ঘৰ হ'ল উমৰাংশুত। এই দুজনৰ পৰা আমি চিম কেইটামান ৰিকভাৰ কৰিছোঁ, যেই চিম বা মোবাইল নাম্বাৰেদি তেওঁলোকে এক্সট্ৰচন ডিমাণ্ড দিছিলে। এতিয়া তেওঁলোকক আমি এৰেষ্ট কৰিছোঁ। এৰেষ্ট কৰি পেলাই আমি তেওঁলোকক জুডিচিয়েল কাষ্টডিত আমি ফৰৱাৰ্ড কৰিম, আৰু বাকী আমি সিহঁতৰ বেকগ্ৰাউণ্ডত আৰু ক'ৰবাত ডাইনা বেয়া কিবা হেৰি আছে নেকি সেইটো আমি তদন্ত কৰি আছোঁ। আৰু এতিয়ালৈকে আমি বাকীবিলাক তেনেকৈ হেৰি পোৱা নাই, তথাপিও আমি তদন্ত কৰি চাই আছোঁ আৰু ইণ্টাৰগেশ্যন আমাৰ জোৰদাৰ চলি আছে। আশা কৰিছোঁ আমি আৰু যদি কিবা যদি বেলেগ এংগেল থাকে সেইটো আমি ওলাবৰ কাৰণে চেষ্টা কৰি আছোঁ। এটা বাইক আমি ৰিকভাৰ কৰিছোঁ, কাৰণ এই বৰলংপি তিমুং যিটো ল'ৰা, হামৰিঙৰ যিটো ল'ৰা, তেওঁ আগৰ পৰা ক্ৰিমিনেল মাইণ্ডেড মানুহ। আগতে সেই 2016 চনতো তাক পাব্লিকে এই পইচা ডিমাণ্ড কৰা বা এক্সট্ৰচন কৰাৰ কাৰণে এই হামৰিঙত লোকেল পাব্লিকে তেওঁ পুলিচক 2016 চনত ধৰি দিছিলে। আৰু সেইদিনাখন কিছুমান একমাহমান আগত সি এটা ল'ৰাৰ পৰা সি বাইক কাঢ়ি পেলাই লৈ গৈ উমৰাংশুত লুকাই আছিলে। তো সেইটোৰ সংক্ৰান্তেও আমি এই কেছ ৰেজিষ্টাৰ কৰিছিলে। এতিয়া এই বাইক চোৰৰ কেছতো সি ইনভল্ভ আছে, এতিয়া আৰু এক্সট্ৰচন কেছতো ইনভল্ভ আছে। তাক আমি দুটা কেছতো ফৰৱাৰ্ড কৰিম, তাৰপিছত আমি আৰু পৰৱৰ্তী পৰ্যায়ত তদন্তত আমি কি পাই সেইমতে আমি আগবাঢ়ি যাম।